एनालिसिस एक न्यूज़पेपर ने की थी कि 25 नेता जब अपोजिशन पार्टी से बीजेपी की तरफ आ गए तो उसमें से 23 लोगों के ऊपर से जो है इस तरह के केसेस को या तो ठंडे बस्ते में डाल दिया गया या ड्रॉप कर दिया गया। इस बारे में पहली बात है, প্ৰধানমন্ত্ৰীয়ে নিউজ 18 নেটৱৰ্কৰ বিশেষ সাক্ষাৎকাৰত কংগ্ৰেছৰ ইস্তাহাৰত সন্নিৱিষ্ট হোৱা উত্তৰাধিকাৰ কৰৰ সমালোচনা কৰাৰ পিছতে একেটা বিষয়ত মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কোকৰাঝাৰত মুখ্যমন্ত্ৰী গৰাকীয়ে ক'লে কংগ্ৰেছৰ ইস্তাহাৰত দুটা সাংঘাতিক কথা সন্নিৱিষ্ট কৰা হৈছে। উত্তৰাধিকাৰ কৰ বিষয়টোৱে সমগ্ৰ দেশতে এক হাহাকাৰময় পৰিৱেশৰ সৃষ্টি কৰিছে বুলি মন্তব্য, আৰু উত্তৰাধিকাৰ কৰৰ পৰা লাভ কৰা ধন কংগ্ৰেছে ক'ত ব্যৱহাৰ কৰিব সেয়া সকলোৱে জানে বুলি ক'লে মুখ্যমন্ত্ৰীয়ে। মেনিফেষ্টোত দুটামান অতি সাংঘাতিক কথা লিপিবদ্ধ কৰা হৈছে। আপোনালোকে জানে যে আমাৰ ভাৰতত আমি যেতিয়া ডাঙৰ হওঁ তেতিয়া আমাক দেউতা মাই ঘৰৰ কিবা নহয় কিবা সম্পত্তি দিয়ে, বা আমিও চেষ্টা কৰোঁ যে আমাৰ জীৱনকালত আমি কিবা এটা কৰোঁ আৰু আমাৰ ল'ৰা ছোৱালীৰ কাৰণে কিবা এটা যাতে এৰি থৈ যাব পাৰোঁ। কংগ্ৰেছে কৈছে যে মোৰ দেউতাই যদি ল'ৰা ছোৱালীক কিবা মোক উপহাৰ দিয়ে, মাটি দিয়ে, সোণ দিয়ে, গাড়ী দিয়ে, তেতিয়াহ'লে সেই সম্পত্তিৰ মূল্যৰ 50% কৰ দিব লাগিব। সেইটো কোৱা হৈছে ইনহেৰিটেঞ্চ টেক্স। তাৰমানে এগৰাকী মাকে যদি নিজৰ গহনা গাঁঠৰিখিনিও বোৱাৰীয়েক বা জীয়েকক দিয়ে সেই গহনা গাঁঠৰিৰো 50% ইনহেৰিটেঞ্চ টেক্স দিব লাগিব। আৰু এই টকাবোৰ তেওঁলোকে ক'ত খৰচ কৰিব আমি সকলোৱে জানো। এই কথাটো লৈ গোটেই ভাৰতত এটা বিতৰ্কৰ সৃষ্টি হৈছে। কংগ্ৰেছৰ 2 সদস্যই এতিয়া সেই ঘটনাটোৰ পৰা তেওঁলোকে হাত সাৰা মন্তব্যও কৰিছে, কিন্তু ইনহেৰিটেঞ্চ টেক্সৰ যিটো বিষয়, উত্তৰাধিকাৰী কৰৰ যিটো বিষয় তেওঁলোকে আনিলে, কি সমগ্ৰ ভাৰততে মধ্যবিত্ত আৰু এস্পাইৰেশ্যনেল যিটো ক্লাছ, নিঅ' মিডল ক্লাছ বুলি কওঁ, তেওঁলোকৰ মাজত এটা হাহাকাৰ সৃষ্টি কৰিছে আৰু ৰাইজে কংগ্ৰেছক গৰিহণা দিছে। মুখ্যমন্ত্ৰী অহৰহ নিৰ্বাচনী কেম্পেইনত ভাগ লৈ আছে। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে মুখ্যমন্ত্ৰীৰ ধাৰাবাহিক কেম্পেইন, প্ৰচাৰ সভা, আজি 3খনকৈ প্ৰচাৰ সভা য'ত ভাগ লৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে, আৰু তেওঁ সৰুপেটাত তেওঁ সভা কৰিব, লগতে বৰক্ষেত্ৰীত ফণীভূষণ চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব। ইয়াৰ পিছতে মালিগাঁৱতো তেওঁৰ কিছু কাৰ্যসূচী আছে, কিন্তু এই মুহূৰ্তত আমি প্ৰথমে হাজোত তেওঁৰ কাৰ্যসূচী আছে। এই মুহূৰ্তত প্ৰথমে আমি আপোনালোকক দেখুৱাইছোঁ ইয়াৰ দৃশ্য সৰুপেটাৰ ফণীভূষণ চৌধুৰীৰ হৈ নিৰ্বাচনী কেম্পেইন। হাজোত বিজুলী কলিতা মেধিৰ হৈ নিৰ্বাচনী সভাটো তেওঁ ভাগ ল'ব, আৰু তাৰ পূৰ্বে আমি কিছু দৃশ্য আপোনালোকক দেখুৱাইছোঁ। একেটা দিনতে আচলতে এখনৰ পিছত এখনকৈ নিৰ্বাচনী কেম্পেইন কৰি আছে। শেষ পৰ্যায়ৰ শেষৰটো পৰ্যায়ত অসমৰ যি নিৰ্বাচন, 4 সমষ্টিত নিৰ্বাচন হ'ব, ধুবুৰী, কোকৰাঝাৰ, বৰপেটা, লগতে গুৱাহাটীত। আৰু গুৱাহাটীৰ প্ৰাৰ্থীগৰাকীৰ হৈ আজি যিহেতু এক বিশাল কাৰ্যসূচীত ভাগ ল'ব অমিত শ্বাহে, ৰোড শ্ব' আছে, আৰু আচলতে বৰক্ষেত্ৰীতো আজি সভা আছে মুখ্যমন্ত্ৰীগৰাকীৰ, সৰুপেটাত সভা আছে। বৰক্ষেত্ৰীৰ পৰা এক ৰিপৰ্ট আগবঢ়াইছো আমাৰ সাংবাদিক কৈলাশ ডেকাৰ। আজি ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু যাক লৈ এতিয়া নলবাৰীত আচলতে বৰক্ষেত্ৰীয় সমষ্টিৰ যি নিৰ্বাচনী প্ৰচাৰ সভাত অংশ ল'ব তাক লৈ এতিয়া সকলোৱে উৎফুল্লিত হৈ পৰা পৰিলক্ষিত হৈছে, আৰু দলীয় কৰ্মী সমৰ্থকসকলৰ মাজত এই মুহূৰ্তত উৎসাহ দেখিবলৈ পোৱা গৈছে। আৰু প্ৰতিগৰাকী নিশ্চিতভাৱে এইদৰে এতিয়া প্ৰতিগৰাকী আচলতে দলীয় সমৰ্থকসকলে যি মোদী চৰকাৰৰ সমৰ্থকত এওঁলোকে শ্লোগান দিয়া পৰিলক্ষিত হৈছে। আৰু যিহেতু আজি বৰপেটা লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশ ল'ব, আৰু তাৰ সমান্তৰালভাৱে যদি ক'বলৈ যে মুখ্যমন্ত্ৰীৰ উপৰিও কেইবাগৰাকীও নেতাকৰ্মী ইয়াত উপস্থিত থাকিব, মন্ত্ৰী জয়ন্ত পাণ্ডে উপস্থিত হ'ব, উপস্থিত থাকিব সমান্তৰালভাৱে মন্ত্ৰী প্ৰসাদ মহন্তৰ লগতে কেইবাগৰাকীও আচলতে উপস্থিত হ'ব, আৰু যাক লৈ এতিয়া নলবাৰীৰ যি মুগ্ধিৰ খেলপথাৰত দেখিবলৈ পোৱা গৈছে যে
নেতা কর্মীসকলের মাজত দুগুণ উৎসাহ মই কথা পাতিবলৈ চেষ্টা কৰিম সহযোগে পৰিৱেশটো দেখুৱ সমান্তৰালভাৱে কথা পাতিবলৈ চেষ্টা কৰিম বাইদেউ আপোনাৰ ওচৰলৈ অকণ আহিছোঁ মুখ্যমন্ত্ৰীয়ে ইয়ালৈ প্ৰচাৰ কৰিব মুখ্যমন্ত্ৰীয়ে প্ৰচাৰ কৰিবলৈ আহিব লগে ভাগে আজি এই এইখিনি জায়গা মানে মুগদি অঞ্চলত আমার মিলিত হয়েছে আর মহিলাসকলের খুব উৎসাহ তারমানে তখেক যে আমি ওসরের লগ পাম ওসরত আহি তখেক আমি ফুল ছটিয়াব পাম সকলে উৎসাহে তখন আশাল রখি আছে আর আমি সেই আশারে আমি রখি আছো মুখ্যমন্ত্রী আপনার সমষ্টি প্রচার করবলে আমার উৎসাহ দেখা পাইছে আমার কি ভাল লাগে আছে আমি এই বুঝাব আমার মহিলা দেখেছে আপনার আর আছে যা রাস্তা হয়ে আছে কেদারি গেছে গতি গোটাই মহিলা ওলাইছে যেহেতু আমার মামাই বহুত সহায় করেছে কারণ মহিলার কারণে আমার মোদী ডাঙরিয়ায় আমার মুখ্যমন্ত্রী ডাঙরিয়ায় যেখানে করেছে তখন আমি ধন্যবাদ দিয়ার কারণে পাগল হয়ে ওলাই আইছো আর দেখব জনসমাগম কি বেশি হয় এই আপনাদের অল্প দেরিক দেখা পাব হ্যাঁ নিশ্চিত ভাবে এয়া দলীয় আসলে সমর্থক আর প্রতিগী দলীয় সমর্থক মজবুত এটা উৎসাহ দেখবলে পাওয়া গেছে যেহেতু রাজ্যের মুখ্যমন্ত্রীগী আহিব আর মুখ্যমন্ত্রীগী যে বরপেটা লোকসভা সমষ্টির মিত্রজোঁটের প্রার্থী ফণীভূষণ চৌধুরীর হয়ে নির্বাচনী প্রচার সভাত অংশ লব আর দিনের প্রায় 12:30 বজাত নলবাৰী যে মুগদিত আসলে এই খেলপথারতে মুখ্যমন্ত্রীগী তাক লৈ এতিয়া সকলোৰে মাজত উৎসাহ দেখিবলৈ পৰিলক্ষিত হৈছে। নির্বাচনী বতৰত ৰোদ নলগা বৰষুণ নপৰা মানুহ ৰোদ বৰষুণ কাটি কৰি নির্বাচনী প্ৰচাৰত ব্যস্ত এতিয়া মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সৰুপেটাত সভা আছে তাৰ পিছত তেওঁৰ বৰক্ষেত্ৰৰ ইতিমধ্যে প্ৰতিবেদন আমি আগবঢ়ালোৱে বৰক্ষেত্ৰৰ পৰা আৰু লগতে বিজুলী কলিতা মেধিৰ হৈ হাজুতো তেওঁ প্ৰচাৰ সভাত ভাগ ল'ব প্ৰতিকূল বতৰকো নেওচি মুখ্যমন্ত্ৰীয়ে চলাই গৈছে ধাৰাবাহিক কেম্পেইন প্ৰখৰ ৰোদ আছে কেতিয়াবা বা মুখলধাৰ বৰষুণো আছে একো যেন ভেঙাৰ হ'ব পৰা নাই মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্বাচনী প্ৰচাৰ আৰু এনে এটা দৃশ্য দেখা গ'ল কোকৰাঝাৰত দেওবাৰে ধাৰাষাৰ বৰষুণ আছিলে ধাৰাষাৰ বৰষুণৰ মাজতে কোকৰাঝাৰত ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিকূল বতৰক নেওচি মুখ্যমন্ত্ৰীৰ জনসভালৈ ঢপলিয়াই ওলাই আহিল বিজেপিৰ সমৰ্থক নেতা কৰ্মী বৰষুণৰ মাজতো ৰাইজৰ সমৰ্থন দেখি দুগুণ উৎসাহেৰে বৰষুণত তিতিপুৰি নাচি বাগি প্ৰচাৰ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে কেম্পেইন অব্যাহত আছে আৰু জোৰদাৰ গতি বৰষুণৰ মাজতে উত্তপ্ত ভাষণেৰে বিৰোধীক তোলা ধুনা মুখ্যমন্ত্ৰীগৰাকীৰ কটা হাতৰ দাম নাই নাঙলৰ দাম নাই এইধৰণে মন্তব্য দি বা শ্লোগান দি কংগ্ৰেছ আৰু বি পি এফক তীব্ৰ কটাক্ষ মুখ্যমন্ত্ৰীগৰাকীয়ে ইপিনে মুখ্যমন্ত্ৰীৰ লগতে বৰষুণৰ তিতিপুৰি সমৰ্থকসকলেও দিলে বিজেপিৰ শ্লোগান কোনোৱে যদি হাতত ছাতি লৈছে কোনোৱে আকৌ হাতত তুলি ল'লে চকী কটা হাতত দাম নাই নাঙলৰ কাম নাই কটা হাতত দাম নাই নাঙলৰ কাম নাই अपोजिशन की सारी पार्टीज राहुल गांधी कांग्रेस सब ये कहते हैं कि मोदी जी ये जो है मैच फिक्सिंग कर रहे हैं इस चुनाव पर उन्होंने कहा है कि ईडी सीबीआई और ईवीएम के बिना आप चुनाव नहीं जीत सकते क्या कहेंगे आप
আৰু সাক্ষাৎকাৰ আজি এক্সক্লুচিভ সাক্ষাৎকাৰ নিশা 9 বজাত সময়খিনিতে এটা বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল आपने जो है राजस्थान में एक रैली में कांग्रेस के मैनिफेस्टो पर एक डायरेक्ट अटैक किया आपने ये तक कहा कि इनका एक स्कीम है जिससे कि ये वेल्थ डिस्ट्रीब्यूट करना चाहते हैं ये पता लगाना चाहते हैं किसके पास कितनी जमा पूंजी है किसके पास कितना पैसा है किसके पास कितना सोना है सिल्वर है चांदी है और उसको वो मुसलमानों में और घुसपैठियों में बांट देना चाहते हैं क्या ये थ्रेट इतना रियल है ব্রেকিং নিউজ বঙাইগাঁও বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ কনভয় হৈছে দুর্ঘটনাত পতিত ৰাখালডুবিত এই দুর্ঘটনা ঘটিছে ৰাখালডুবিত বিশ্বজিৎ দৈমাৰীৰ কনভয়ৰ বাহনেৰে ট্ৰাকৰ হৈছে মুখামুখি সংঘৰ্ষ ট্ৰাক আৰু স্কৰপিঅ বাহনখনৰ মাজত যি ভয়ংকৰ সংঘৰ্ষ দুর্ঘটনাটোত কথমপি ৰক্ষা পৰিছে বিশ্বজিৎ দৈমাৰী দুর্ঘটনাত আহত হৈছে বিশ্বজিৎ দৈমাৰীৰ দেহৰক্ষী গৰাকী আহত আৰক্ষী জোৱান গৰাকীক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে হস্পিটেলত ভৰ্তি কৰোৱা হৈছে দুর্ঘটনাত কথমপি প্ৰাণ ৰক্ষা পৰিছে বিশ্বজিৎ দৈমাৰীৰ স্কৰপিঅ বাহনখনৰ আমি দৃশ্য দেখুৱাইছো আৰু তেওঁৰ কনভয়ত এই ধৰণে দুর্ঘটনাত পতিত হৈছে কনভয়ৰ বাহনৰ ক্ষতি চাওক কথমপি প্ৰাণ ৰক্ষা পৰিছে বিশ্বজিৎ দৈমাৰীৰ কিন্তু তেওঁৰ এগৰাকী দেহৰক্ষীৰ যথেষ্ট তেওঁ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে ৰাখালডুবি দৈমাৰীৰ বাহনৰ কনভয়ৰ বাহনৰ সংঘৰ্ষ হৈছিলে ট্ৰাকৰ সৈতে আহি থাকার পাছত আমার এইখান গাড়ি লাগি গেল লাগে যে আগর সেইখানে মানে গাড়ি খুলি গেল আর ময়ার লগে লগে সুখ মজি দিছো আর বেলেগে দিব বেলেগ বাকি বাকি অলপ চলপ কিবা পাইছে আর করেছো সুখ মজি দেওয়ার পাছত আর মানে মোট এইখানে লাগিল যেটা লাগিলে যেটা না মুখ মানে ভুটান নিচিনা আছে তারপর আমার লাই লাই টেস্টও কমি কমি মানে টেস্টও বন্ধ হয়েছে এই মুহূৰ্তত আমাৰ সাংবাদিক উপানন্দ শৰ্মাৰ সৈতে সংযুক্ত হৈছোঁ উপানন্দ দুৰ্ঘটনা কিছু গুৰুতৰে আৰু তাত কথমপি প্ৰাণ ৰক্ষা পৰিছে বিশ্বজিৎ দৈমাৰীৰ কিন্তু তেওঁৰ দেহৰক্ষী আঘাতপ্ৰাপ্ত হৈছে স্কৰপিঅ'খনৰ দৃশ্য আমি দেখুৱাইছো কিমান ক্ষয় ক্ষতি উপানন্দ শৰ্মা আমাৰ বঙাইগাঁৱৰ সাংবাদিক ফোনযোগে সংযুক্ত হৈ আছে উপানন্দ ৰাখালডুবিত বিশ্বজিৎ দৈমাৰীৰ কনভয়ৰ এই দুৰ্ঘটনা আৰু যথেষ্ট আচলতে ভয়ংকৰ এক দুৰ্ঘটনাই বুলি ক'ব লাগিব হয় গীতাশ্ৰী আজি দিনৰ ভাগত অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ কনভয়ে দুৰ্ঘটনাগ্ৰস্ত হয় আৰু তেওঁ কোকৰাঝাৰৰ পৰা নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ উদ্দেশ্যে বাক্সাৰ মানাহলৈ গৈ থকা অৱস্থাত এই দুৰ্ঘটনা সংঘটিত হয় আৰু তেওঁ এই গৈ থকা অৱস্থাত বিপৰীত দিশৰ ফালৰ পৰা অহা ট্ৰাকৰ সৈতে সংঘৰ্ষ হয় আৰু যাৰ ফলত আৰক্ষীৰ লগ এজন আঘাতপ্ৰাপ্ত হয় তেওঁ মূৰত আঘাত পায় তেওঁৰ নাম হেমন্ত কুমাৰ গোস্বামী তেখেত বৰ্তমান বঙাইগাঁৱৰ এখন ব্যক্তিগত চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে আৰু দুৰ্ঘটনাৰ কাৰণ আচলতে ক'ব লাগিব এখন দলং বুলি আমি ক'ব পাৰোঁ কিয়নো আই নদীৰ ওপৰত 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত থকা দলংখন সঘনাই আচলতে জৰাজীৰ্ণ হৈ পৰে আৰু যাৰ ফলত সেই দলংখনত যদিও 4 শাখাযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ ইতিমধ্যে নিৰ্মাণ হৈছে কিন্তু দলংখন মেৰামতিৰ কাৰণে এটা পথ বন্ধ কৰি দিয়া হৈছে এটা দলং বন্ধ হৈ আছে এখন দলং বন্ধ হৈ আছে আৰু যাৰ কাৰণে এখন দলঙৰে দুয়োফালৰ গাড়ী অহা যোৱা কৰিব লাগে আৰু যি নেহাইৰ যি নিৰ্লুপ্ততা আৰু গাফিলতি তেওঁলোকে সময়মতে সেই পথছোৱা আচলতে মেৰামতি নকৰাৰ ফলত সঘনাই তেনেকে ধৰণৰ পথটো মেৰামতিৰ নামত বন্ধ কৰি থোৱা হয় আৰু যাৰ কাৰণে 4 শাখাযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ বন্ধ কৰি আঘাতপ্ৰাপ্ত হৈছে আমি বিদায় লৈছো আপোনাৰ পৰা উপানন্দ ধন্যবাদ আমাক এইখিনি আপডেট আপুনি জনালে
ধুবুরীর মানকাছর নিউজ এটিন নর্থ ইস্টর নির্বাচনী অনুষ্ঠানত এটা ভয়ঙ্কর পরিস্থিতির সূত্রপাত ঘটিল। জ্যেষ্ঠ সহযোগী সম্পাদক পার্থজ্যোতি বরাই পরিচালনা করা নির্বাচন এক্সপ্রেস শীর্ষক অনুষ্ঠানটি দুটা দলের একাংশ নেতা কর্মীর অভব্য আচরণে এই মুহূর্তে সেই দৃশ্য দেখাইছো। অনুষ্ঠানত অংশ লোবলে সমবেত হয়েছিল কেইবাটাও দলের কর্মী আর সমর্থক। অনুষ্ঠান আরম্ভ হওয়ার পাছতে চূড়ান্ত রূপত প্রকট হল দুটা দলের নেতা কর্মীর অসহিষ্ণুতা। গণতান্ত্রিকভাবে নিজের মতামত প্রকাশ করার সলনি এটা দলে আক্রমণের লক্ষ্য করে ললে আনটো দলক, আনকি বহি থাকা চকি পর্যন্ত ভাঙি বা চকি দাঙি এই ধরনের মারপিট করলে দুটা পক্ষই আক্রমণ প্রত্যাক্রমণত লন্ডভন্ড হল গোটেই অনুষ্ঠানথলী। এটা সময়ত কারো মাত কোনেও নুশুনা এটা অবস্থা মানকাছরের সেই অনুষ্ঠানট, বহু সময় ধরে উত্তপ্ত হয়ে থাকিল পরিস্থিতি। কিন্তু তারপিছতো একাংশ লোকে দুইটা পক্ষক হস্তক্ষেপ করে শান্ত করলে অবশ্যত পরিবেশ কিছু আর তারপর দীর্ঘ সময়ের কাজিয়া বা সংঘাতর পাছতো এটা সময়ত পুনের আরম্ভ করবা গল আর সুকলমে সমাপ্ত হল নির্বাচন এক্সপ্রেস শীর্ষক অনুষ্ঠান। নির্বাচন এক্সপ্রেস বিভিন্ন ঠাইত এই মুহূর্তে আমার এই অনুষ্ঠান পার্থজ্যোতি বরাই করেছে, হাত ধরেছে আর বিভিন্নজনে মতামত দাঙি ধরেছে। ইমূরের পর সিমূরলে অনুষ্ঠান হয়েছে, কিন্তু মানকাছরত এই ধরনের একটা বিক্ষিপ্ত একটা পরিস্থিতির সূত্রপাত হল দৃশ্য দেখাইছে। সময়খিনিতে আন এটা বাণিজ্যিক বিরতির। ভারতের গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। মোর এটা বল জম্মু কাশ্মীরত তীব্রতর সন্ত্রাসবাদ বিরোধী অভিযান। উধামপুরের জেলার বাসন্তগড় অঞ্চলট পুয়ারে পর সন্ত্রাসবাদীর বিরুদ্ধে অভিযানত নামিল সেনার বৃহৎ দল। দেওবারে সন্ত্রাসবাদীর সঙ্গে হওয়া সংঘর্ষত শহীদ হয়েছে জম্মু কাশ্মীর আরক্ষীর এগারী গাঁ প্রতিরক্ষা রক্ষী। আর এই সংঘর্ষের পিছরের পর অঞ্চলট তীব্রতর এটা সন্ত্রাসবাদ বিরোধী অভিযান। অঞ্চলট বর্তমানেও কেইবাটাও সন্ত্রাসবাদীয় আত্মগোপন করে থাকার তথ্য লাভ করেছে সেনা তথা আরক্ষী। সীমান্ত পার হয়ে হয়ে উধামপুরত প্রবেশ করেছে সন্ত্রাসবাদীর দুটা গোটে। জম্মুর এডিজিপিয়ে সদরি করেছে এইখানে কথা। সন্ত্রাসবাদীয় উধামপুরত আত্মগোপন করার তথ্য লাভ করার পিছতে অঞ্চলট মোতায়েন করা হয়েছে বৃহৎ সংখ্যক নিরাপত্তারক্ষীর দল। সেনা আরক্ষী অঞ্চলট ঘেরি ধরে তীব্র করে তুলিছে এটা সন্ত্রাসবাদী বিরোধী অভিযান। প্রধানমন্ত্রী নরেন্দ্র মোদীর এক্সক্লুসিভ সাক্ষাৎকার। নিউজ এইটিনের গ্রুপ এডিটর ইন চিফ রাহুল যোশীর সঙ্গে সাক্ষাৎকার প্রধানমন্ত্রী গরাকীর। আর সাক্ষাৎকার প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে প্রকাশ করেছে বহু গুরুত্বপূর্ণ তথ্য। বিভিন্ন বিষয় মোদীয়ে মুক্তিক ব্যক্ত করেছে নিজের মত, দেশের সমস্যা, জন্মদাতা কংগ্রেস, আর্বান নেক্সেলর চিন্তাধারার প্রতিফলন কংগ্রেসের ইস্তেহারত বলে কলে প্রধানমন্ত্রী গরাকীয়ে। নির্বাচনের পূর্বে ন্যাশনাল নেটওয়ার্কত প্রধানমন্ত্রী গরাকীর প্রথমটো সাক্ষাৎকার। নেটওয়ার্ক এইটিনের হয়ে এই সাক্ষাৎকার গ্রহণ করেছে গ্রুপ এডিটর ইন চিফ রাহুল যোশী। আজি নিশা ন বজাত আপনার আগবা হব এঘণ্টারও অধিক সময়ের এই সাক্ষাৎকার। কংগ্রেসের উত্তরাধিকার কর আর সমাজ অর্থনৈতিক জরিপক সাক্ষাৎকার কি কলে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে আগবাইছো। স্যাম পিট্রোডাজি যে ইনহেরিটেন্স ট্যাক্স কি বাত কি হম লোক কি জমা পুঁজি হ্যাঁ লোক পুরা বচাতে হ্যাঁ ফ্যামিলি কে লিয়ে জব হামো আপনি আনে বালি জেনারেশন কো দেঙ্গে তো উস পর ভি ট্যাক্স লাগেগা আর ইয়ে ট্যাক্স বহুত বড়া ট্যাক্স হো সকতা হ্যায়। তো ক্যা আপ কহেঙ্গে কি বিজেপি আগর আয়েগি তো ইস ট্যাক্স কো কভি নহীঁ লাগু করেগি। ভারতীয় জনতা পার্টি ক্যা করেগি হমারে ম্যানিফেস্টো মে সাফ হমনে লিখ করকে লায়ে হুয়ে। আব উনহোনে কহীঁ সগুপা ছোড় দিয়া তো মে ভি ও ঝান্ডা লেকে ঘুমুঙ্গা, ইয়ে সওয়াল আপকে মন মে কেসে আ জাতা হ্যায়। ভারতীয় জনতা পার্টি কি বিচারধারা সাফ হ্যায় জি।
हम अपनी विचारधारा के आधार पर कार्यक्रमों को लेकर के मैनिफेस्टो को लेकर के देश के सामने जाते हैं। कृपा करके ऐसे महासभा के विचारों को हम पर मत थोपिए भाई। मोदी जी, राहुल गांधी ने एक बात और कही है, वो कहते हैं कि जब वो सरकार अगर उनकी आएगी तो वो एक नेशनल एक्सरे कराएंगे। इसी से जुड़ा सवाल है, इसीलिए मैं पूछना चाह रहा हूँ, एक नेशनल एक्सरे कराएंगे। बात सिर्फ कास्ट सेंसस की नहीं है, जो कि वो करते आए हैं, उस पर भी मैं आपका मत जानना चाहूँगा, मगर बात वो कहते हैं इससे आगे है, बात कास्ट की नहीं, बात जस्टिस की है। और वो कहते हैं कि हम जो है एक सोशियो इकोनॉमिक सर्वे लाएंगे, एक इंस्टीट्यूशनल सर्वे लाएंगे, और उसमें देखेंगे कि किसके पास किस जाति और किस उस वर्ग के पास क्या है, कितना धन है, कितनी इंस्टीट्यूशंस में भागीदारी है, और उसके बेसिस पर हम इस पूरे सिस्टम को रिडिस्ट्रीब्यूट करेंगे। इसको आप कैसे देखते हैं? सबसे पहले तो इस देश में जो लोग अपने आप को राजनीति के एक्सपर्ट मानते हैं, जो लोग देश के उतार चढ़ाव को बड़ी बारीकी से अध्ययन करते हैं, सबसे पहले उनका दायित्व है कि वो ऐसे लोगों को पूछे कि जिस परिस्थितियों का वर्णन आप कर रहे हो अगर ये सही है तो 50-60-65 साल तो आपने राज किया भाई, ये मुसीबत के जो जन्मदाता आप हो, और आपने अब तक की ये बर्बादी लाई क्यों? पहले उनका जवाब मांगो भाई, नंबर वन। नंबर टू, एक्सरे का मतलब क्या है जी? मतलब हर परिवार में जाना, घर घर छापा मारना, अगर किसी अनाज के डिब्बे में किसी महिला ने अपने गहने छपा के रखे हैं उसको भी एक्सरे किया जाएगा, उनके गहने ले लिए जाएंगे, जमीनों का हिसाब किताब किया जाएगा, और फिर उसको रिडिस्ट्रीब्यूट करेंगे। ये दुनिया में एक माओवादी विचार ने सब किया हुआ है, दुनिया बर्बाद हो चुकी है। ये पूरी तरह अर्बन नक्सल उस सोच का सीधा सीधा प्रगटीकरण है, और इसलिए मैनिफेस्टो आने के 10 दिन तक बाद भी ये जो जमात आए दिन लिखा पट्टी करती है ना, वो चुप रही, उनके उनके प्रोटेक्शन में चुप रही है। तब मिलके मेरी जिम्मेवारी बन जाती है कि देश को जगाना कि भाई देखिए आपको लूटने की ये तरकीब हो रही है। और दूसरा पार्ट है डॉक्टर मनमोहन सिंह जी वगैरह, उन्होंने हर बार कहा है कि भाई जो भी संपत्ति होगी इस पर पहला अधिकार किसका होगा, तो हिसाब किताब बहुत साफ है, वो क्या करना चाहते हैं। भारत और गौरव গোটেই বিশ্বতেই ইয়ার সন্মান, স্ট্রং মানে মাইথান স্টিল।